subscribe now and press the bell icon. Never miss an update. स्मल साइन चेनेल मैं स्मल मारक आपना स्वागत आज मैं कत आसो गोराईमारी बिलर ऊर उरकार उपलक्षे आज जो माँ मार ताके आईसो अपना देखाम बोलक भिडिओ तो आरम्भ कर ইয়াতে এটা খোলা মঞ্চ বনাই থোৱা আছে এইটো মঞ্চৰ পৰা আপুনি সব দৃশ্য দেখা পাব মঞ্চৰ পৰা সব দেখা পাব একচুৱেলি আমি অহাত অলপ দেৰি কৰিলোঁ আমাৰ আগতে একদম মিউজিক চিষ্টেম বজাই ফাংচন পাতি কোনোবা এম এল এ চেম এল এ আহে আৰু সেইবিলাক প্ৰগ্ৰাম আমি নাপালোঁ আমি অহাত দেৰি হ'ল না সেইটো কাৰণে আমি দেৰি হ'ল নেক্সট টাইম আমি ট্ৰাই কৰিম আমি একেবাৰে ৰাতিপুৱাৰ পৰা আমি ভিডিঅ' বনাব পাৰিম নেক্সট টাইম আমি ট্ৰাই কৰিম এতিয়া আজি দেৰি হ'ল যদিও চাই লওক আৰু ইয়াকে এইজন এই লৰাজন অলপ পাইছে মাছ এইজন বঢ়িয়া ধুনীয়া চাওঁ এবাৰ দাঙি দিয়কচোন গৰৈ মাৰি মাছ গৰৈ মাৰি গৰৈ মাছ মাৰিছ দুটাই সমান সমানেই পাইছে দে কুই ডাঙৰ পাইছে খাল এটা ইয়াত কুই ডাঙৰ পাইছে খাল খাল মাছ ভাল লাগিছে তথা তোমাৰ হৈ পাইছে অলপ ঘূৰাই দিছোন মানুহ লুভুৱা নাই কিন্তু ইবছৰ ভাল লাগিছে এইটো হৈছে হৈছে